আমি আপোনালোকে যোৱা ব্লগত দেখিলেই যে মানে বজাৰৰ পৰা আহিলোঁ আৰু আহোঁতে মানে মই লৈ আহিছিলোঁ কলডিল মানে খাম ভাবিছিলোঁ বহুত দিন আগত খোৱা নাছিলোঁ আৰু মই এনেও কলডিল বহুত খাই ভাল লাগে লগত যদি অকণমান সৰু সৰুকৈ মাংস কাটি দি দিয়া হয় যিকোনো মাংস তাত যদি দি দিয়া হয় খালে আৰু বেছি টেষ্ট লাগে লগতে স্পাইচ হ'ব লাগে দেই আৰু আমাৰ ঘৰত আম্মাই কলডিল বহুত ধুনীয়া বনায় বহুত জ্বলাকৈ বনায় চ' সেইকাৰণে এতিয়া লৈ আহিলোঁ ইয়াক ধুনীয়াকৈ একদম সৰু সৰুকৈ কাটি আছে আৰু আজি ব্লগত দেখাম আকৌ দেই কেনেকৈ কলডিলখিনি বনাই পূৰা ফুল প্ৰচেচিং নেদেখাওঁ সৰু মৰাকৈ থুল মূলকৈ দেখাম আৰু লগতে এইফালে আনিলোঁ কাচকল আনিলোঁ এইটো আজি নবনাওঁ কাচকলৰ পকৰী বনাম দেই বনাম খালী মানে এইটো এই আজি নবনাওঁ কাচকল আনিলোঁ চাৰিটা বিছ টকা ল'লে কাচকল লৈ পেলাই কলডিল এটা আনিলোঁ সেইটো আমাক ডিচকাউণ্ট দিলে অকল দেই এচি নাকি আছিলে কাৰণে বিছ টকা ল'লে কলডিলটো বিছ টকা ল'লে এটা মানে বেছিকৈ দিলে তাৰপৰা এইফালে তিঁহ আনিলোঁ যোনটো মোক অলৱেজ লাগেই দৰকাৰ হয় আৰু এইফালে হৈ গ'ল মিৰ্চি মিৰ্চি জলকীয়া ছ' এতিয়া সেয়া চব্জি পাচলি লৈ মেলি অহা হৈ গ'ল সেইখিনি কাম আৰম্ভ হৈ যাব আৰু গোটেই ঘৰটো হৈ আছে পূৰা লেতেৰা এইখিনিকেইটা মই চিজিল কৰিম কাপোৰ কানি ঢেৰ পৰি আছে এইখিনি চিজিল কৰিম তাৰ আগে মানে অকণমান আগে ক্ৰীম লগাই ল'ব পূৰা মুখখন যে টানি টানি ধৰিছে আৰু যে মোৰ পিম্পল খিনি এতিয়ালৈকে যে মোৰ যোৱাই নাই মই ডক্টৰ দেখাম দেখাম কৰি দেখুৱাই বনাইছিলে দেখুৱাও নাছিলে মানে এটাই কাৰণ মোৰ যেন যোনটো মানে আগৰ ভিতৰত আপোনালোকে দেখিছিলে ন মোৰ চশমা বনাব দিছিলো কাৰণ মানে কি হ'ল মোৰ চশমাখন যে মোৰ পৰা মানে শৰাই থাকিল কিন্তু কত হৰালে কেনেকে হৰালে মানে পাহৰি থাকিলো ডিউটিলে যেতিয়া যাওঁ ন মোৰ এই বেগটো যে লৈ যাওঁ দেই এই বেগটো মোৰ কামত যোৱা বেগ হয় এনেকুৱা চাইদ খাপত মানে যে মই মোৰ সম্ভৱ মই মানে প্ৰায় এনেকুৱা চাইদ খাপত চশমা বাকচটো মানে লগত লৈ যাওঁ আৰু ইয়াত থৈ যাওঁ আৰু খাপটো যে বেছি ডাঙৰ নহয় সৰু হয় তো মানে চাগে এই বেগটো এনেকুৱাতকৈ মই ছাইডত লৈ যাওঁতে গাড়ীত বহুতে মোৰ সম্ভৱ বেগৰ পৰা চাগে ওলাই পৰি গ'ল জাৰ্কিঙত আৰু মোৰো ধ্যানটো নগ'লে তো চশমাখন মই শৰাই থাকিল দুদিনমান বিচাৰিলোঁ তাৰপিছত মানে নাপাল নাপালোঁ তাৰপিছত মানে চশমাখনতো হৰালে হোৱা লগত প্ৰেছক্ৰিপশ্যনখনো হৰাই থাকিলে চ' সেইকাৰণে মানে আকৌ আকৌ যে সেইখন প্ৰেছক্ৰিপশ্যনৰ পৰাই বনাম সেইটোও নাপালোঁ সেইকাৰণে যোৱা দুদিনমানৰ আগত মই গৈ দেখা আহিছিলোঁ দেখালো এতিয়া মোৰ মানে যোনটো মোৰ বাওঁ চকু হৈছে বাওঁ চকুত মানে অকণমান মোৰ হেৰি হৈছে কি পাৱাৰটো অলপ কমিছে বুলি কৈছে সৌ চকুত ঠিক আছে বাওঁ চকুত অকণমান কমিছে আল্লাই কৰক ভাল হৈ যাওক জলদি আৰু সেইকাৰণে চশমাখন মানে মোৰ বহুত বেছি জৰুৰী হৈ আছে আৰু ভিডিঅ' যোনটো কৈ থাকোঁ ফ'কাচিঙৰ যোনটো পোহৰ হয় সেইটোকো মোক অকণ এফেক্ট কৰে তাৰপৰা মানে ম'ষ্ট ইম্পৰ্টেণ্ট এটাই হৈছে মই ডিউটিত থাকিলে মানে মোৰ ৰিচেপশ্যনৰ মই হয় ৰিচেপশ্যনত থাকোঁ কাৰণে যে মোৰ মানে বেছিভাগ মোবাইলটোলৈ বেছিকৈ চোৱা হয় তাকে কাৰণ মই মানে অকলশৰীয়াকৈ থাকোঁ সেইকাৰণে মানে মোবাইলটো বেছি চোৱা হয় ৰাতি মান মই নাচাওঁ অকল দিনতে সেই চোৱাৰ কাৰণে মানে মোৰ চকুৰটো মানে এফেক্টটো বেছি হৈ গৈছে চশমাখন শৰাই যোৱাৰ পৰা এতিয়া সেইকাৰণে মানে মোৰ চশমাৰ কাৰণে মানে বহুত এমাৰ্জেঞ্চি হৈ আছিলে আজিকৈ তাকে সেই আমাৰ চিনাকি হয় বুলি এইবিলাক ক'লোঁ যে নেক্সট ব্লগটোত তেওঁক বনাবলৈ দি থৈ আহিছোঁ এতিয়া আনিম এইটো লগতে আপোনালোকে দেখি পাব চছমাখন কিন্তু বহুত বেছি ধুনীয়া হয় এতিয়া কালি আনিবলৈ যাম আৰু যাওঁ এতিয়া ঘৰটো চফা কৰি লওঁগৈ পূৰা লেতেৰা হৈ আছে এইফালে এতিয়া কলডিলখিনি ধুনীয়াকৈ কাটি ল'লে আৰু কাটি কিনে এতিয়া ইয়াত অকণমান নিমখ দিছে নিমখ দি কিনে পূৰা ভালকৈ একদম ইয়াৰ যোনখিনি লেতেৰা সেইখিনি উলুৱাই দিব তাৰপৰা এইখিনি পূৰা গৰম পানীত বইল কৰিব গৰম পানীত পূৰা বইল কৰিব বইলখিনি কৰি পিচিব পিচাৰ পিছত যোনখিনি বনাব তেতিয়া আকৌ দেখাম যেতিয়া মানে বনাবই আৰু ভালেখিনি পিচি ল'ব যাম বাৰু মই কামখিনি কৰি আছোঁ কামখিনি মোৰ আজৰি হৈ গ'ল অলম'ষ্ট আৰু এইখিনি হৈ গ'ল দুটা কাপোৰ আছে জাপি লওঁ তাৰপিছত ক্লিয়াৰ আৰু বিচনাখন এইফালে বনালোঁ তিঁহ নেমু আৰু জলকীয়া নিমখৰ একদম পূৰা একদম চালাদ তিঁয়হ যে চালাদ বনাওঁতে খায়ো খুব ভাল লাগে 把那个什么。 কলডিলখিনি এইফালে এতিয়া ধুনীয়াকৈ পূৰা পিচি লৈ তাক আকৌ পটাত পিচিছে আকৌ দেই মিক্সিত নহয় পিচি মেলি কিনে ইয়াৰ পৰা গৰম তেল দিলে আজি বোলে এইটো আমাৰ নতুন ষ্টাইলত বনাই তেল দিলে লগতে তাৰ ওপৰত অকণমান ভাজি কিনে ইয়াত অকণমান যি যি মছলা দিব আছিলে সেইবিলাক দিলে ইমান ভিডিঅ'টোত মানে দেখাই থকা নহ'ল সেইখিনি মানে গুচি গ'ল তাৰপিছত আৰু পিঁয়াজ চিয়াঁজ দি ধুনীয়াকৈ কলডিলখিনি বনাই ল'লে ফুল ৰেচিপি নাই দিয়ে কিন্তু দেই এইফালে হৈ গ'ল আজি আমাৰ লাঞ্চ বৰ ধুনীয়াকৈ বনালে আজি আৰু আজি এইফালে হৈছে নেক্সট ডে' আৰু মই ধুনীয়াকৈ গা হাত ধুই ল'লোঁ আৰু আজি আছিলে মোৰ চুলি ধোৱা বাৰ মই ধুনীয়াকৈ যোৱা ৰাতি তেল লগাইছিলোঁ সেইকাৰণে আজি চুলি ধুই ল'লোঁ আৰু লগতে গা হাত ধোৱাৰ পিছত পূৰা গাত বডি লোচন ধুনীয়াকৈ লগাই লৈছোঁ আৰু আজি তাকো মোৰ পূৰা দেৰি হৈ গৈছে ভিডিঅ'টো শ্বুট কৰোঁতে কৰোঁতে এইফালে এতিয়া জাষ্ট লিপষ্টিক লগাইছোঁ ডিউটি গ'লে ইমান বেছি মই এই মেকআপ নকৰোঁ আপোনালোকক আগৰ ভিডিঅ'টো কৈ লৈছোঁ সেইকাৰণে এতিয়া দিয়ক মই ওলাই লওঁ ডিউটিৰ পৰা আহি কিনে লগ পাই আছোঁ আৰু সেয়া একেবাৰে ৰাতি লগ পাইছোঁ ডিউটিৰ পৰা আহিলোঁ আহোঁতে মিলোঁতে আপোনাক কৈছোঁ নহয় চশমাখন আজি আনিব যাম যাওঁতে কিন্তু দেখাব নোৱাৰিলোঁ অকলশৰীয়াকৈ গৈছিলোঁ ছ' সেইকাৰণে এয়া চশমাখন লৈ আহিলোঁ তাকে আপোনাক আজি দেখাম এইখন মোৰ হৈছে ছেকেণ্ডখন গ্লাছ ফাৰ্ষ্টখনতো শৰাই গ'লোঁ বুলি ক'লোঁৱেই আপোনালোকৰ আৰু ছেকেণ্ডখন গ্লাছ আৰু এইবাৰ গ্লাছখন যে ইমান বেছি লুকটো ধুনীয়া আপোনালোকক দেখালে ক'ব যে ইমান ধুনীয়া গ্লাছ মই ক'ৰবাত লৈছোঁ বহুত ইউনিক ডিজাইন হয় নতুনকৈ বোলে মাৰ্কেটত এইটো ডিজাইন আহিছেহে ৰিচেণ্টলি আৰু মই ভাল লাগি আহোঁ সেইখিনি ভাল মানে কালেকশ্যন এটা এটা ল'ব পালোঁ ছ' এইখন হৈছে মোৰ গ্লাছখন ইয়াত একো ধৰা পৰা নাই চাব দেই গ্লাছখন কি ধুনীয়া চক গ্লাছখন কিবা এটা ভাল লাগিছে মানে এই গোটেই পাৰ্ট যে পিংক হয় আৰু লগতে ইয়াত এই ছাইডটোত অকণমান গ্ৰে আছে মোবাইলত কিন্তু লাগিছে পিংক হয় গোটেইটো পিংক অলপমান হালকা পিংক হয় ছাইডৰ এই বস্তুটো ওপৰৰ এইখিনি চব পিংক হয় আৰু মোৰ এইখন গ্লাছ হৈছে পূৰা ফুল ব্লু লেন্স কাৰণ মোৰ মোবাইলত মোবাইল চোৱাৰ কাৰণে মোৰ বহুত বেছি এফেক্ট পৰিছে যে সেইকাৰণে মোক ডাইৰেক্ট পূৰা ফুল ব্লু লেন্সৰ গিলাচ দিয়া হৈছে যাতে মোৰ চকুত একো এফেক্ট নপৰে আৰু দেখিছে নহয় কিমান ধুনীয়া পাৱাৰ গিলাচ হয় কিন্তু দেই অকণমান মোক পাৱাৰ দৰকাৰ দৰকাৰ হৈছে আৰু লগতে পিন্ধি কেনেও দেখাই দিওঁ যে কেনেকুৱা লাগিছে মোক কিন্তু বহুত বেছি ভাল লাগিছে মই ফুল্লি চেটিছফাইড আছোঁ গিলাছখন লৈ কেনেকুৱা লাগিছে মানে এই বস্তুটো মানে এনেকৈ আছে যে ওপৰত বৰ্ডাৰটো আছে বৰ্ডাৰটোৰ কাৰণে মোক বহুত বেছি মানে বেছি ভাল লাগিলে আৰু আগৰ গ্লাছখন মোৰ ট্ৰাঞ্চপেৰেণ্ট আছিলে এইবিলাক ফ্ৰেমৰ আছিলে কিন্তু এইবাৰ মই ষ্টিক লৈছোঁ এনেকুৱা ষ্টিক মোৰ এনেকুৱা ইয়াত এটা ডিজাইন এটাও আছে চব ষ্টিকৰ মোক মানে এনেকুৱা এটা ষ্টিকৰ পিন্ধিবৰ কাৰণে বহুত বেছি ইচ্ছা আছিলে চ' এইবাৰ সেইকাৰণে ষ্টিকৰ লৈছোঁ কেনেকুৱা লাগিছে মোক কমেণ্টত জনাব দেই আৰু ক'ৰ পৰা লৈছোঁ যদি কাৰোবাক পচন্দ লাগে তেনেহ'লে মোক কমেণ্টত কমেণ্টত আপোনালোকে সুধিব মই ফুল এড্ৰেছটো দি দিম

আৰু আপোনালোকক কৈছিলোঁ নহয় আজি এটা ৰেচিপি দিম তাৰে হৈছে ফাৰ্ষ্ট ইনগ্ৰেডিয়েণ্টটো মচুৰ দাইল লৈছিলোঁ মই ধুনীয়াকৈ তিয়াই থৈছিলোঁ তাক মই মিক্সিত পেষ্ট কৰি ল'লোঁ পূৰা একদম মিহি খালি অকণমান গোটা আছে আৰু ধুনীয়াকৈ মিক্সিত পিচি ল'লোঁ আৰু পিচি লোৱাৰ পিছত ইয়াৰ দাইলৰ লগত মই দিছোঁ পিঁয়াজ এগালমান পিঁয়াজ মানে গোটা ডাঙৰ ডাঙৰ দুটা পিঁয়াজ মই কাটি ল'লোঁ কাটি কিনে ইয়াত দি দিলোঁ আৰু লগতে ইয়াত মই দিছোঁ নিমখ আৰু জলকীয়া গুড়ি আৰু লগতে ইয়াত অকণমান আদা নহৰু দিম মিক্স কৰি ল'ম আৰু এইফালে এতিয়া কাচকলো হৈ গ'ল বইল এইখিনি এতিয়া মই ঠাণ্ডা হ'বলৈ দিলোঁ বাকীখিনিতো মই চব যোগাৰ কৰি থৈছোঁ ইয়াত প্ৰিপেৰেশ্যনছখিনি বাকী যোনখিনি আছে তাৰ এইফালে আলুখিনিও কাটি থৈছোঁ এইখিনি কিন্তু মই পোন্ধৰ বিছ মিনিটমান বইল কৰিলোঁ ইয়াৰ পৰা ধুনীয়াকৈ দেখিছেনে পূৰা সোমাই গৈছে আঙুলিটো পুৰা ধুনীয়াকৈ একদম হৈ গ'ল অকণমান ঠাণ্ডা হৈ লওক তাৰপৰা ধুনীয়াকৈ বাকলিটো গুচাম আৰু ইয়াত কি কি দি চব নহওক চব অলৰেডি মই কৰিয়ে দিলোঁ ধুনীয়াকৈ আজি এটা স্পেচিয়েল এটা বনাম চাওঁচোন কি হয় কিন্তু মই আজি এনেকৈয়ে দাইল দি কিনে মিক্স কৰি আজিলৈকে কাচকলৰ পকৰী নাই বনোৱা কিন্তু আজি ফাৰ্ষ্ট টাইম বনাম কেনেকুৱা ৰিজাল্টটো হয় চাওঁ এবাৰ কি হয় এনেই এবাৰ ন এক্সপেৰিমেণ্ট কিবা এটা মানে এক্সপেৰিমেণ্ট কৰি থাকিব লাগে হয় নাই চ' সেইকে তাকে আজি মই এক্সপেৰিমেণ্ট কিবা এটা কৰিছোঁ চাওঁচোন কি হয় ভালে হ'ব চাগে আৰু এইফালে এতিয়া কাচকলটো পূৰা ধুনীয়াকৈ বইল হৈ গ'ল আৰু আজি যোনটো মই বনাম ভাবিছোঁ ৰেচিপি তাৰ মেইন ইনগ্ৰেডিয়েণ্ট হৈছে কাচকল ইয়াৰ লগতহে মই দাইল আৰু বাকীবিলাক বস্তু দিছোঁ কাচকলটো আগে ধুনীয়াকৈ পূৰা বইল কৰি ল'লোঁ যাতে মানে পূৰা সিজিব লাগে আকৌ দেই হাতেৰে যেতিয়া আপুনি মিক্স কৰিব যাতে পূৰা গুড়ি হৈ যায় তেনেকুৱাকৈ পূৰা আগে কিনে বাকলিকেইটা মই চিলি ল'লোঁ চিলি লোৱাৰ পিছত ভালেই বহুত গৰম আছিলে মোৰ হাতখন পূৰা পুৰি যাওঁ পুৰি যাওঁ অৱস্থা কিন্তু তেনেকেই চিলিব লাগিলেই আৰু বাকলিখিনি গুচাই লওঁ গুচাই লোৱাৰ পিছত ইয়াক বাকী যোনখিনি মিক্স আছিলে দাইল চাইল হালধি গুড়ি যিমান যি যি মছলা চব দি কিনে ইয়াক মই ধুনীয়াকৈ ভালদৰে পূৰা গুড়ি কৰি লৈছোঁ গুড়ি কৰাৰ পিছত ইয়াত আকৌ মই এটা বস্তু দিব পাহৰি গৈছিলোঁ যোনটো হৈছে জলকীয়া স্পাইচ নহ'লে আকৌ একো বস্তু খাই সোৱাদ নালাগেই নহয় আৰু আমাৰ ঘৰতো যিহেতু আমাৰ ঘৰ মানে স্পাইচ গোটেই গালেই মানে জ্বলা খায় চ' সেইকাৰণে ৰং জলকীয়া গুৰিও দিছোঁ লগতে কেঁচা জলকীয়াও দিছোঁ আৰু ইয়াক এতিয়া মই শ্বেপ দিম আপোনালোকৰ নিজ ইচ্ছাৰে যি শ্বেপ দিবলৈ মন তাকে দিব পাৰে ইয়াক এতিয়া মাকে এতিয়া মই ইয়াক ৰাউণ্ড শ্বেপ দিছোঁ যিহেতু মানে এইটো এটা কাবাব হ'ব ন আৰু ইয়াক ফ্ৰাইও কৰিম লগতে আমাৰ যোনখিনি তৰকাৰী বনাম তাতো মানে দি দিম আপুনি এনেকৈও খাব পাৰে সুদাকেও খাব পাৰে তৰকাৰী দিও খাব পাৰে যেনেকেই খায় তেনেকেই মানে বহুত ধুনীয়া এটা বহুত ধুনীয়া এটা ৰেচিপি আপোনালোকে এইবাৰ ট্ৰাই কৰি চাব দেই এইফালে পূৰা ফাইনেলি মোৰ হৈ গ'ল কাবাবখিনি পূৰা ৰেডি চাওক কি ধুনীয়া হৈছে এইগালমান হৈ গ'ল কাৰণ যে ইয়াত কাচকল আৰু লগতে মানে হেৰি দাইল এগাল মিক্স কৰা হ'ল যে সেইকাৰণে বহুত গাল হৈ গ'ল কিমান দেখিবলৈ নালাগি যে হেনে বহুত দেখিব নালাগে যে এতিয়া যাওঁ এতিয়া এইখিনি ফ্ৰাই কৰি লওঁ আৰু একে হাতে তৰকাৰীখিনিও বনাই থাকিম জল্দি জল্ডি হওক বুলি এইফালে এতিয়া আমাই খাইছে ৰং মিস্ত্ৰী আমা আম্মা ৰং মিষ্টি মানে যে খিৰিকীত ৰং লাগিছে আমাৰ মোৰ দল হৈ গ'ল দলছে আমাৰ লগত মোৰ ধন লাগিল এতিয়া আমাৰ পৰা খং উঠিছে ফায়াৰ ফায়াৰ দেখিছে নাই কেতিয়াবা আম্মাক খং উঠা আজি আমাৰ পৰা খং উঠিল খং উঠাইছে যে সেইকাৰণে কাম কৰিছে ৰং মাৰি আছে খিৰিকীত এইটো খিৰিকীত মাৰিলে তাৰপৰা আমাৰ এইকেইটা খিৰিকী গোটেইকেইটাত যে আম্মাই ৰং মাৰিলে এইফালে ইয়াত দি দিলোঁ একেবাৰতে সাত আঠটামান দি দিলোঁ তিনি তিনি ছয় নটা নটা একেবাৰতে দি দিলোঁ আৰু ইয়াতো ইয়াতে ছটামান বাকী আছে একেবাৰে দি দিলোঁ যাতে সোনকালে সোনকালে ফ্ৰাই হৈ যাওক আৰু এইফালে একেহাতে মই তৰকাৰীও বনাই থাকিম যাতে মোৰ কামটো সোনকালে হয় আৰু সময়টো খুব বাচি যায় সেইকাৰণে আৰু মোৰ কিবা কিবি কাম আছে মানে ভিডিঅ' এডিটিং কৰিবলগীয়াও আছে চ' সেয়াই আৰু ধুনীয়াকৈ বনাই লওঁ মানে তৰ চব্জিখিনি বনাম নেদেখাওঁ কিন্তু প্ৰায় হয় নিশ্চয় দেখাম যাতে এটা নতুন এটা ষ্টাৰৰ বনাইছোঁ ন কাবাব চ' সেইটো মানে কাবাবটো খাবলৈ কিন্তু বহুত টেষ্টি এনেও কাচকলৰ সুদা কাচকলৰ খায়ো বহুত বেছি ভাল লাগে আৰু বেলেগকৈ আকৌ দাইলৰ যদি পকৰি বনায় সেইটোও খাই ভাল লাগে কাৰী তৰকাৰী বুলি কয় যে তো সেইটোৱে চেম আমাৰ ঘৰত এনেও খোৱা হয় আপোনালোকে মোৰ ব্লগবিলাকত দেখিছে অভিয়াচলি কিন্তু আজি আকৌ একদম দুটা মিক্স কৰি বনাইছোঁ ন এতিয়া কম্বিনেশ্যনটো অকণমান ভাল লাগিব ত' সেইটোৱে আৰু সেইখিনি হয় লওক চাওকচোন কালাৰটো কি ধুনীয়া হৈছে আৰু এইফালে হৈ গ'ল ফাইনেলি ক্ৰিস্পি কাবাব ৰেডি চেপটো বিগি গ'ল 那么的。 আৰু এইফালে হৈ গ'ল এতিয়া মোৰ বনোৱা মেলা ইজ কমপ্লিট এতিয়া মই কৰিছোঁ প্লেটিং তো আগে সেইকাৰণে ভাতখিনি ধুনীয়াকৈ একগালমান দি লৈছোঁ আৰু প্লেটিং কৰিম আৰু প্লেটিংটো আপোনালোকক কেনেকুৱা লাগিছে মোৰ ভিডিঅ'টো একেবাৰে চাই গৈ থাকিব চাই কিনে মোক কমেণ্টত আপোনালোকে জনাব আৰু আশা কৰিলোঁ আপোনালোকে আজি মোৰ ৰেচিপিটো চাই ভাল পালে আৰু ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব চৰি দেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আকৌ আহিম নেক্সট এটা নতুন ভিডিঅ' লৈ আজি আহিছোঁ বাই বাই